নমস্কাৰ খবৰ মহানগৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু ব্ৰেকিং নিউজ পাচলি ব্যৱসায়ী টাইবুদ্দিন আহমেদক গাড়ীৰে খুন্দিয়া হত্যা আৰক্ষীৰ জালত অভিযুক্ত হত্যাকাৰী লাল হুছেইন আলী হুছেইন আলী স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ গাড়ী চালক আৰক্ষীয়ে জব্দ কৰিছে হত্যাত ব্যৱহৃত চৰকাৰী বলেৰ' বাহনখন টাইবুদ্দ্দিনক হত্যা কৰাৰ কথা লাল হুছেইনে স্বীকাৰ কৰিছে পৰকীয়া প্ৰেমৰ বাবেই টাইবুদ্দিনক হত্যা কৰিছিল লাল হুছেইনৰ দ্বিতীয় পত্নীৰ সৈতে টাইবুদ্দিনৰ প্ৰেমৰ সম্পৰ্ক আছিল পৃথকে থকা পত্নীক লগত ৰাখিবলৈ চেষ্টা কৰিছিল লাল হুছেইনে কিন্তু সেই কথাত মান্তি হোৱা নাছিল দ্বিতীয় পত্নীগৰাকী যাৰ বাবে টাইবুদ্দিনক হত্যাৰ পৰিকল্পনা ৰচিছিল অভিযুক্ত লালে এই গোটেই ঘটনাটো সাক্ষী হৈ ৰৈছিলে কেইজনমান প্ৰত্যক্ষদৰ্শী যিসকলে পৰৱৰ্তী সময়ত জনাইছিল যে সেইখন এখন চৰকাৰী বাহন আছিলে যিখন বহু সময় ধৰি সেই স্থানত ৰৈ আছিলে আৰু যেতিয়া টাইবুদ্দিনে নিশা দহ বজাত তেওঁ পাচলিৰ দোকানখন বন্ধ কৰি ওলাই গৈছিলে তেতিয়া এই বাহনখনে বহু দূৰ চোঁচোৰাই লৈ গৈছিলে গতিকে প্ৰত্যক্ষদৰ্শীসকলৰ সন্দেহ উপজিছিল তেওঁলোকে আৰক্ষী চকীত খবৰ দিছিল পৰৱৰ্তী সময়ত টাইবুদিনৰ পত্নীয়ে পত্নীয়ে এই ভাষ্য দিছিলে যে তেওঁ বহু পলমকৈ জানিছিল যে টাইবুদিনৰ পৰকীয়া প্ৰেম আছে যিহেতু টাইবুদিনৰ ইতিমধ্যে দুগৰাকী পত্নী আছিল তাৰ উপৰিও এই লাল হুছেইনৰ দ্বিতীয়গৰাকী পত্নীৰ সৈতে পৰকীয়া প্ৰেম আছিলে গতিকে এই কথাখিনি পত্নীয়ে বহু পলমকৈ জানিছিল আৰু জনাৰ পিছত তেওঁলোকে এই সন্দেহ প্ৰকাশ কৰিছিলে যে হয়তো তেওঁ যাৰ সৈতে পৰকীয়া প্ৰেম আছিল তেওঁ হত্যা কৰিছে পৰিকল্পিতভাৱে কিন্তু যিহেতু তেওঁ নহয় তেওঁৰ স্বামীয়ে হত্যা কৰিছে লাল হুছেইনে হত্যা কৰিছে আৰু পৰিকল্পিত স্বীকাৰ কৰিছে আচলতে সমগ্ৰ বিষয়টোত এটা পৰকীয়া প্ৰেমৰ যিহেতু আমি কথা কৈছো যে আৰক্ষীৰ আগত সেই কথাখিনি স্বীকাৰ গৈছে কিয়নো যিগৰাকীয়ে আচলতে লাল হুছেইনে আচলতে হত্যা কৰিলে সেই লাল হুছেইনৰ দ্বিতীয় পত্নীৰ লগত সম্পৰ্ক দীৰ্ঘদিনীয়া আছিল আৰু দেখা পোৱা গৈছিল তেওঁলোক দুই জনাৰ মাজত অনুপাতে বহুদিনৰ পৰা কিন্তু আকৌ পুনৰ চেষ্টা কৰিছিল যে তেওঁৰ দ্বিতীয় পত্নী অঞ্জুমা বেগমক তেওঁৰ সৈতে যাতে লগত ৰাখিব পাৰে কিন্তু তেওঁ সেই আচলতে সৈমান কৰাব পৰা নাছিল বহুদিন তেওঁৰ ওচৰলৈ গৈছিল তেওঁ যিহেতু পৃথকে আছিল গতিকে তেওঁৰ ওচৰত গৈ কৈছিল যে তেওঁ তেওঁ ভাষ্য দিছিলে দুগৰাকী বিবাহ কৰি থৈছিলে নিশ্চয়কৈ সেই কথাখিনি সেই কথাখিনি আচলতে আৰক্ষী তদন্তত পোহৰলৈ আহিছে গতিকে সেই প্ৰকৃত ঘটনাটো আচলতে এইটোৱেই যে যেতিয়া যে তেওঁলোক সেই টাইবুদ্দিনৰ কাৰণেই যে তেওঁৰ দ্বিতীয় পত্নীগৰাকী এই লালুল হুছেইনো ওচৰলৈ নাহে সেই কথাটো নিশ্চিত হোৱাৰ পাছত তেওঁ বুজাব গৈছিল আচলতে টাইবুদ্দিনৰ দুমাহ পূৰ্বে যে মোৰ পত্নী দ্বিতীয় পত্নীৰ লগত থকা যি সম্পৰ্ক সেই সম্পৰ্ক তোমালোকে চেট কৰা আৰু আহ এই সম্পৰ্কটো আচলতে ইতি পেলাবৰ কাৰণে আচলতে তেওঁ সেই সময়ত আচলতে যথেষ্ট দুই ধৰণৰ মাজত তৰ্কাতৰ্কি হৈছিল সংঘাত হৈছিল আৰু পৰৱৰ্তী সময়ত যে টাইবুদ্দিনো বাটৰ কাইট লুগুচালে অঞ্জুমা বেগমক এই ধৰণৰ সেই পূৰ্ব পৰিকল্পনা অনুসৰিয়ে যে সেই চৰকাৰী বাহনখনত তেওঁৰ যিগৰাকী বিষয়া স্বাস্থ্য বিভাগত তেওঁক নিৰ্দিষ্ট সময়ত ঘৰত থৈ অহাৰ পাছত তেওঁৰ সাপ পিকি ৰখি আছিল সেই স্থানত আৰু তাৰ পাছত যেতিয়া তাই পুন্দিনা যেতিয়া পাচলি বজাৰ সামৰি যেতিয়া নিৰ্দিষ্ট দূৰত্বৰ পৰা গৈ তীব্ৰ জোৰে খুন্দা মৰে আৰু বহু দূৰলৈ গৈছিল আৰু সি যি কথা আৰক্ষীয়ে চি চি টিভি ভিজুৱেল বা বিভিন্ন ধৰণৰ পদক্ষদৰ্শী এই কথাখিনি কৈছে আৰু তাৰ পাছত যেতিয়া তেওঁক গ্ৰেপ্তাৰ কৰি সোধা পোছা কৰিছে তেতিয়া এই কথাখিনি স্পষ্ট কৰিছে যে আচলতে বুলি তেওঁ আৰক্ষীৰ আগতো উল্লেখ কৰিছে ধন্যবাদ জনাইছো বিৰিঞ্চ কুমাৰ ডেকা মহানগৰী জালুকবাৰীত চিলনী চোৰৰ সন্ত্ৰাস এগৰাকী মহিলাৰ পৰা ডিঙিৰ চেইন কাঢ়ি লৈ গ'ল কে টি এমত অহা দুজন যুৱকে কাঢ়ি নিয়ে ডিঙিৰ চেইন চেইনডাল লৈ গড় চুকৰ দিশে পলায়ন কৰে দুই যুৱকে মহিলাগৰাকী হাজৰ ৰামদিয়া কলেজৰ অধ্যক্ষ দৰ্পণা চৌধুৰী নিযুত মইনা অনুষ্ঠানলৈ আহিছিল অধ্যক্ষগৰাকী অনুষ্ঠানলৈ আনিছিল কলেজৰ ছাত্ৰ ছাত্ৰীক মালিগাঁৱৰ নিজ ঘৰলৈ গৈ থকা অৱস্থাত সংঘটিত হৈছে এই ঘটনাটো ঘটনা সন্দৰ্ভত জালুকবাৰী থানাত এজাহাৰ দাখিল কৰা হৈছে

জল জীৱনত কিছু সমস্যাৰ সৃষ্টি হৈছে আৰু সৃষ্টি আছে দিল্লীয়ে আমাক কিছুমান পৰামৰ্শ দিছে আৰু সেই পৰামৰ্শ অনুসৰি জল জীৱনৰ কাম সাময়িকভাৱে বন্ধ কৰা হৈছে জল জীৱনৰ কাম বন্ধক লৈ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জল জীৱনত এটা সমস্যা আছে দিল্লীয়ে কিছুমান আমাক এডভাইচ দিছে কিন্তু অহাকালিও কিছু পইচা আহিব আঁচনিটো দিল্লীৰ হয় দিল্লীয়ে ভাৰতৰ প্ৰেক্ষাপটতে কিবা কিবি নতুন চিন্তা কৰি আছে অসমক লৈ নহয় আৰু বোলে চৰকাৰৰ পুঁজি নাটনি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ক'লে কৰ্মচাৰীয়ে সময়মতে দৰমহা পাই আছে অৰুণোদয় হিতাধিকাৰীয়ে সময়মতে ধন ধন পাই আছে ৰাজপথ দলঙৰ কাম হৈ আছে আন ৰাজ্যতকৈ অসমৰে ঋণৰ পৰিমাণ কম তেনে ক্ষেত্ৰত আৰ্থিক দুৰৱস্থা ক'ত বুলিও প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰীয়ে আৰ্থিক সংকটৰ মাজতো মানুহে অৰুণোদয় পাই আছে এক তাৰিখে দৰমহা পাই আছে ফ্লাইঅ'ভাৰ বনি আছে মথাউৰি বনি আছে গতিকে আৰ্থিক সংকটৰ ডেফিনেশ্যনটো কি এইটো মই বুজি নাপাওঁ গতিকে তেওঁলোকে মোক সূত্ৰটো বুজাই দিলে হ'ল যে আৰ্থিক সংকট মানে কি বুজায় পূজা কমিটিয়েও অহাকালি পইচা পাব বিহু কমিটীয়েও পইচা পায় ভাওনা কৰিলেও পইচা পায় গতিকে ক'ত আৰ্থিক সংকট আছে মোক দেখাই দিলে হ'ল অসমে হৈছে কংগ্ৰেছৰ যিকোনো চৰকাৰতকৈ অসমৰে আটাইতকৈ ঋণ কম ঋণ এনেকৈ ল'ব নোৱাৰি মই বহুতবাৰ বিধানসভাত উত্তৰ দিছোঁ ঘৰুৱা আই তিনি দশমিক পাঁচ শতাংশই লোন ল'ব পাৰি আৰু অসমে লোন লোৱা ৰাজ্যসমূহৰ আটাইতকৈ তলত তলৰ পাঁচখনৰ ভিতৰত অসমত আছে আৰু কংগ্ৰেছ শাসিত ৰাজ্যবিলাক ওপৰত আছে আৰু ইফালে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ মাচুল বৃদ্ধি সন্দৰ্ভতো মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে মই মই তেওঁলোকক হাক দিছোঁ যে ইমানকৈ মাচুল বৃদ্ধিৰ সিদ্ধান্তটো গভৰ্ণমেণ্টে নকৰে মেডিকেল কলেজে কৰে মই মেডিকেল কলেজক কৈছোঁ যে ইমান বৃদ্ধি নকৰিব মানুহে সৰ্বসাধাৰণ মানুহে দিব নোৱাৰিব তেওঁলোকৰ যুক্তিটো হ'ল যে কাৰ্ডতো বিনা পইচাতে হৈ যায় দুখীয়া আৰু মধ্যবিত্ত মানুহখিনিয়ে গতিকে মাচুল বৃদ্ধিটো এটা নোচনেল কথা কাৰ্ডতে সকলো সুবিধা পায়েই তথাপিতো মই কৈছোঁ যে অ' পি ডিত পেচেণ্ট থাকে যোনে কাৰ্ডৰ সুবিধা ল'ব নোৱাৰে গতিকে অলপমান আপোনালোকে ৰাইজৰ লগত আলোচনা কৰিহে মাচুলটো বৃদ্ধি কৰিব উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক অৱমাননা কৰি লামডিঙৰ নিশা অনুষ্ঠিত কৰিলে উপহাৰ কুপন লটাৰী খেল লামডিং ব্ৰিক ফিল্ড কলনীৰ এটা বন্ধ কোঠাত নিশা অনুষ্ঠিত হয় খেলখন শীতলা মন্দিৰৰ সাহাৰ্যাতহে অনুষ্ঠিত হয় খেলখন দুশটা পুৰস্কাৰ থকা উপহাৰ গোপনৰ খেলখন বন্ধ কোঠাত গোপনে পতাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক অৱমাননা কৰি খেল অনুষ্ঠিত কৰিলে আয়োজকে ইতিমধ্যে মোবাইলে মোবাইলে ভাইৰেল হৈছে খেলৰ ফলাফল ঘটনাৰ খবৰ পোৱা মাত্ৰকে নিশা আৰক্ষীয়ে লটাৰী খেলৰ পৰা ঠাইত পতা ঠাইসমূহত অভিযান চলায় উল্লেখযোগ্য যে খেলখনৰ বাবে চপোৱা হৈছিলে আঠ লাখ টকা এইটো আপোনাৰটো এই খেলটোৰ কাৰণে আমি ৰখি আছিলো ইয়াতে কিন্তু কি হৈছে কি হোৱা নাই আমি ভালকে গম নাপাওঁ কিন্তু কিন্তু ভিতৰ ভিতৰত খেলটো হৈ গৈছে বোলে কিন্তু এইটো খেলটো অপেন হ'ব লাগে এইটো ভিতৰ ভিতৰত হৈ গৈছে এইটো মই মই এইটোৱে বিচাৰোঁ খেলটো অপেন হ'ব লাগে আগৰ আগৰ মই দুহেজাৰ পোন্ধৰৰ পৰা আছোঁ পোন্ধৰৰ পৰা মই অপেন খেল দেখা পাইছোঁ কিন্তু অপেনে হ'ব লাগে আজিও সেইটোৱে মানে খেল হৈছে বোলে মই শুনিছোঁ গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মৌলানা মুছলিম আলী মাজাহাৰী সম্পৰ্কত এতিয়া বহুকেইটা তথ্য পোহৰলৈ আহিছে জইছ ই মহম্মদেৰে সম্পৰ্ক আছিল জামিয়া আশ্ৰাফুল উলুম নামৰ মাদ্ৰাছাখনৰ অধ্যক্ষ মৌলানা মুছলিম আলী মাজাহাৰী দীৰ্ঘদিন ধৰি জইচ ই মহম্মদৰ সৈতে সম্পৰ্ক ৰক্ষা কৰি আহিছিল মৌলানা মুছলিম আলী মাজাহাৰীয়ে এনা এৰ অভিযানত গ্ৰেপ্তাৰ হৈছে দুজন গাৰু সম্প্ৰদায়ৰ যুৱকো ইতিমধ্যে গোৱালপাৰাত আটক কৰিছিল মফিদুল ইছলাম চাহাবুদ্দিন আহমেদ ফাৰুক ইছলাম শ্বেখ আব্দুল্লা অজবি জাহাংগীৰ আলম আৰু হোজাইৰ পৰা আটক কৰিছিল মৌলানা মুছলিম আলী মাজাহাৰীক আজি গোৱালপাৰা আদালতত হাজিৰ কৰি ট্ৰাঞ্জিট ৰিমাণ্ডত লৈ যোৱা হয় দিল্লীলৈ লোককেইজনক সোধা পোছাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হয় যদিও প্ৰয়োজনত পুনৰ এন আই এৰ ওচৰত হাজিৰ হ'ব লাগিব উল্লেখযোগ্য যে আটক হোৱা একাংশ লোকে চি এছ পি চেণ্টাৰৰ জৰিয়তে সংগঠনটোলৈ পুঁজি যোগানৰ তথ্য লাভ কৰিছে এন আই এ লগতে আটক কৰা সদস্য কেইজনৰ মোবাইলত পাইছে কেইবাটাও গোপন যোগাযোগ কৰিব পৰা

দহ গৰাকী লোকক সোধা পোছা কৰিছিল আৰু দহ গৰাকী লোকক সোধা পোছা কৰাৰ অন্তত আহ দেখা পোৱা গৈছে যে এৰ জইছ ই মহম্মদে সম্পৰ্ক ৰখাৰ অভিযোগত জামিয়া আছাফুল মাদ্ৰাছা যিগৰাকী অধীৰ প্ৰত্যেক চুলতান ফাৰালুদ্দিন আয়ুবিগ আচলতে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে ট্ৰেন্সেড ৰিমানত দিল্লীলৈ যিহেতু লৈ যোৱা হৈছে তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছিল এনে ধৰণৰ যে যিটো চি এছ পি চেণ্টাৰত চালি এন আই এ দলটোৱে দীৰ্ঘ সময় ধৰি অভিযান চলাইছিল সেই চি এছ পি চেণ্টাৰটো বিভিন্ন একাউণ্টত জয়েচ ই মহম্মদৰ সংগক্ষ বিভিন্ন ধৰণৰ ধন আহিছিল বিভিন্ন ধৰণৰ পুঁজি আহিছিল আৰু সেই পুঁজিসমূহ বাস কৰি আহিছিল কালি যি দহ গৰাকী যুৱকক সোধা পূজা কৰিছিল সেয়া মাদ্ৰাছাটোৰ লগত জড়িত থাকিব আন আন প্ৰান্তৰ পৰা সেই সেইসকল যুৱকক সেইকাৰণে আচলতে পুঁজিসমূহ ভগাই দি আছিল যে তেওঁলোকে যাতে জয়চ ই মহম্মদৰ বাবে চিলিপাৰ জেল হিচাপে কাম কৰিব পাৰে বা তেওঁলোকে এ বিভিন্ন ধৰণৰ আহ যুৱক যাতে এই জইচ ই মহম্মদৰ প্ৰতি

সমূহত একাউণ্ট আছিল সেই একাউণ্টসমূহত জয়শ্ৰী মহম্মদৰ পৰা বিভিন্ন সময়ত বিভিন্ন বহু পৰিমাণৰ টকা যে লেনদেন আছিল সেইখিনি পোৱাৰ বাবে এখন গ্ৰেপ্তাৰ কৰিছে আহ সমগ্ৰ বিষয়টো যে জয়ছ ই মহম্মদক কেনেধৰণে উত্তৰ পূবত সেই সংগঠনটো শক্তিশালী কৰিব পাৰি এই অসমৰ পৰা এই যুৱকসকলে যিহেতু কাম কৰি আছিল গতিকে এই এই যুৱকজনক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে গতিকে তাৰ পাছত আৰু এই যুৱকজনৰ আহ তথ্যৰ ভিত্তিত আৰু কাক তাক গ্ৰেপ্তাৰ কৰে যিহেতু হোজাই কৰা সোধা সোধা কৰি তেওঁক যাবলৈ দিয়া হৈছে কিন্তু তেওঁবোৰ নজৰ নাথাকে এপ পাইছে যিসম তীৰ্থস্থানৰ নেতৃত্বৰ লগত তেওঁলোকে ভিডিঅ' কনফাৰেন্স বা তেওঁলোকে ফোনযোগে কথা পাতে গতিকে সেইসমূহ পাইছে গতিকে হয়তো আৰু দুই এদিনতে ইয়াৰ গ্ৰেপ্তাৰৰ সংখ্যা হয়তো বৃদ্ধি পাব পাৰে ধন্যবাদ ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ ধুবুৰীৰ ভোলানাথ মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতি ভোটগণনা চলি থকাৰ সময়তে হঠাৎ উতপ্ত হৈ পৰে কলেজ চৌহদ এন এছ ইউ আৰ একাংশ ছাত্ৰক মাৰপিট কৰাৰ গুৰুতৰ অভিযোগ উখাপিত হৈছে এ বি ভি পিৰ বিৰুদ্ধে ইয়াৰ পিছতে দুয়ো পক্ষৰ ছাত্ৰৰ সংঘাত মহাবিদ্যালয় চৌহদত উতপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়ন কৰিবলগীয়া হয় উত্তেজিত ছাত্ৰই ক্ষতি সাধন কৰে মহাবিদ্যালয়ৰ আজ বা পত্ৰ এটি যেটি স্টুডেন্ট ইউনিয়ন ইলেকশন হয়ে আছে কি চার্জ করেছে আমি এটু মানি নালো আমি এই মানি নল আমার পুলিশ চার্জ করেছে এবিবি। হাত কাঢ়িছে এ বি পি যেতিয়া পলাব খুজিছে তাৰ পিছতে আমাৰ লগি বি পি প্ৰফেচাৰ আৰু আপোনাৰ লগত প্ৰচাচন তিনি জন মিলি ব্যৱহাৰ কৰিছে কেইজন মান ষ্টুডেণ্টে এই ধৰণৰ কৰি আছে অবিশ্বাস কৰি আছে বহুত আগৰ পৰা কৰি থাকি পেলাই আজি এই পৰিস্থিতিলে গুচি গলগৈ পূজা লাগিছে ভারতীয় বতৰত নিউজ এইটিনৰ এক অভিজাত আয়োজন আজি সন্ধ্যা সাত বাজি পঞ্চাশ পৰা মুখ্যমন্ত্ৰীৰ নিযুক্ত মইনা আঁচনিৰ শুভাৰম্ভ ছাত্ৰী সবলীকৰণৰ বাবে চৰকাৰে গ্ৰহণ কৰা নিযুক্ত মইনা আঁচনি খানাপাৰা খেলপথাৰত বিশাল জনসভাত শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰী সবলীকৰণ ছাত্ৰীসকলৰ উচ্চ শিক্ষা লাভ বাল্য বিবাহ ৰোধৰ পদক্ষেপেৰে এই আঁচনি ৰূপায়ণ কৰিছে ৰাজ্য চৰকাৰে গুৱাহাটীৰ খানাপাৰাৰ অসম পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয় অনুষ্ঠানৰ লগতে প্ৰতিটো বিধানসভা সমষ্টিত এই কাৰ্যসূচীৰ আয়োজন কৰা হৈছে গুৱাহাটীৰ কেন্দ্ৰীয় কাৰ্যসূচীত কামৰূপ মহানগৰ কামৰূপ আৰু মৰিগাঁও জিলাৰ ছাত্ৰীসকল সমবেত হয় সমাজৰ পৰা বাল্য বিবাহ ৰোধ কৰি ছাত্ৰীসকলক উচ্চ শিক্ষাৰে শিক্ষিত কৰাৰ লক্ষ্য ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এই লক্ষ্যৰে ছাত্ৰীসকলক আগবঢ়াই নিবলৈ ৰাজ্য চৰকাৰে মুকলি কৰিছে মুখ্যমন্ত্ৰী নিযুক্ত মইনা আঁচনি এই আঁচনিখনৰ জৰিয়তে উপকৃত হ'ব ৰাজ্যৰ মুঠ এক লাখ ঊনষ ষাঠি হাজাৰ তিৰান্নব্বৈ গৰাকী ছাত্ৰী বাছনিকৃত এইসকল ছাত্ৰীৰ একাউণ্টত পোনে পোনে সোমাব চৰকাৰী ধন এই আঁচনিৰ অধীনত মাধ্যমিক শিক্ষাৰ এক লাখ এক হাজাৰ চাৰিশ আঠাৱন্নগৰাকী আৰু উচ্চ শিক্ষা বিভাগৰ সাতাৱন্ন হাজাৰ ছশ পঁয়ত্ৰিশগৰাকী শিক্ষাৰ্থীয়ে লাভ কৰিব চৰকাৰী ধন উল্লেখযোগ্য যে এই আঁচনিৰ অধীনত আগন্তুক তিনি বছৰত মুঠ দহ লাখ শিক্ষাৰ্থীক সামৰি লোৱাৰ লক্ষ্য লোৱা হৈছে নিযুত মইনা আঁচনিৰ জৰিয়তে উচ্চতৰ মাধ্যমিকৰ ছাত্ৰীয়ে মাহিলী এক হাজাৰ টকাকৈ দহ মাহলৈ মুঠ দহ হাজাৰ টকা লাভ কৰিব স্নাতক বৰ্ষত অধ্যয়ন কৰি থকা ছাত্ৰীয়ে মাহিলী এহেজাৰ দুশ পঞ্চাছ টকাকৈ দহ মাহলৈ মুঠ বাৰ হাজাৰ পাঁচশ টকা লাভ কৰিব আনহাতে বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি থকা ছাত্ৰী আৰু চৰকাৰী শিক্ষা প্ৰতিষ্ঠানৰ বি এড অধ্যয়ন কৰা প্ৰথম বৰ্ষৰ ছাত্ৰীয়ে মাহিলী পঁচিছ টকাকৈ দহ মাহলৈ পঁচিছ হাজাৰ টকাকৈ নিযুত মইনা আঁচনিৰ জৰিয়তে লাভ কৰিব স্নাতকোত্তৰৰ বিবাহিতা ছাত্ৰীয়েও পাব নিযুত মইনা আঁচনিৰ ধন আজি যদি আমি অসমত চাওঁ প্ৰায় দুই লাখ ছাত্ৰীয়ে প্ৰথম বৰ্ষত নাম লগাইছে সি উচ্চতৰ মাধ্যমিকে হওক স্নাতকে হওক স্নাতকোত্তৰে হওক কিন্তু যেতিয়া আমি ফাইনেল ইয়াৰত পৰীক্ষা কিমান ছাত্ৰীয়ে দিলে বুলি তিনি বছৰ পিছত আমি খবৰ ল'ম প্ৰায় ত্ৰিছ শতাংশ ছাত্ৰী শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় ইয়াৰ কাৰণ ঘৰৰ আৰ্থিক অৱস্থা এটা ডাঙৰ কাৰণ তাৰ লগতে বিভিন্ন চাকৰি বাকৰিৰ সুযোগ পায়ো বহুত ল'ৰা ছোৱালীয়ে শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায় তৃতীয় এটা বহুত ডাঙৰ কাৰণ আছে যে ছোৱালীৰ বিয়া হোৱাৰ কাৰণেও বহুত ছোৱালীয়ে খুব সোনকালে কলেজ আৰু স্কুল এৰি তেওঁলোকে ঘৰুৱা জীৱনত অংশগ্ৰহণ কৰে আজি আমিও সকলোৱে এই পৰিৱেশৰ মাজেৰে পাৰ হৈ আহিছোঁ আজি মই অসমৰ মুখ্যমন্ত্ৰী যদিও ময়ো স্কুলত পঢ়িছিলো আৰু মা দেউতাই আমাক কেনেকৈ চলাইছিলে মোৰ বন্ধুসকলক কেনেকৈ চলাইছিলে আৰু কোনে কেনেকৈ আৰ্থিক অভাৱৰ মাজেৰে আগবাঢ়িছিলে তাৰ পৰিচয় বা তাৰ চিত্ৰ এখন এতিয়াও আমাৰ মনত সজীৱ হৈ আছে আজি বহুতে নাজানে এই এহেজাৰ টকা বাৰশ টকা আঢ়ৈ হাজাৰ টকা যদি আমাৰ ছোৱালীসকলে সদায় প্ৰত্যেক মাহত পায় কিমান ছোৱালীৰ দেউতাক মাকে নিজৰ কষ্ট লাঘৱ হব আৰু ছোৱালীসকলে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি কলেজ আৰু স্কুললৈ যাব পাৰিব পবিত্ৰ অন্তৰে আজি অসমত আৰম্ভ কৰিছো কেতিয়াবা কেতিয়াবা কংগ্ৰেছৰ মানুহবিলাকে কয় যে হিতাধিকাৰী সৃষ্টি কৰিছে মই কওঁ যে মই হিতাধিকাৰী সৃষ্টি কৰা নাই ভৱিষ্যত অসমক আগবঢ়াই লৈ যাব পৰাকৈ এক মানৱ সম্পদ আমি সৃষ্টি কৰিছোঁ যোনে আমাৰ অসমখনক ভৱিষ্যতৰ দিনত আগুৱাই লৈ যাব পাৰিব অহাকালি স্কুলৰ প্ৰিন্সিপাল বা অধ্যক্ষসকলে তোমালোকক বেংক ড্ৰাফ্টখন দিব কিন্তু অহা মাহৰ পৰা এঘাৰ তাৰিখে বেংকত এঘাৰ বজাত তোমালোকৰ মোবাইলত বা দেউতাৰ মোবাইলত টিক টিক আহিব এঘাৰ বজাত বেংকত এই টকাখিনি এঘাৰ তাৰিখে জমা হৈ যাব মই গতিকে আজিৰ পৰাই ঘৰত আমি কৈ দিম যে এঘাৰ তাৰিখে যিটো টকা বেংকত সোমাব সেইটো সেইটোৱে হৈছে নিযুত মইনা ইয়াৰ পিছত আমি পইচাটো পাই পাই গৈ থাকিম কেতিয়ালৈকে পাম যে ফাৰ্ষ্ট ইয়েৰৰ পিছত পৰীক্ষা পাছ কৰি আমি ছেকেণ্ড ইয়েৰত নামভৰ্তি কৰিম ছেকেণ্ড ইয়েৰত আমি যদি পৰীক্ষা পাছ কৰোঁ তেতিয়া আমি ছেকেণ্ড ইয়েৰৰ পইচা পাম কিন্তু কোনোবাই যদি ফাৰ্ষ্ট ইয়েৰৰ পৰীক্ষাত উত্তীৰ্ণ নহয় বা নিজে পঢ়াই এৰি দিয়ে তেতিয়াহ'লে ছেকেণ্ড ইয়াৰত আমি নিযুত মইনা আঁচনি নাপাওঁ আৰু এটা সৰু ইয়াত চৰ্ত নহয় পৰামৰ্শ যে ছাত্ৰীসকলে তেতিয়া নিযুত মইনা আঁচনি পাব যাৰ বিৰুদ্ধে কোনো অভিযোগ নাথাকিব অৰ্থাৎ অভিযোগ মানে ক্লাছ নকৰা বা বিভিন্ন ধৰণৰ যিবিলাক আমাৰ স্কুলত যাক ভাল একাডেমিক এক্টিভিটি বুলি কোৱা নহয় পৰীক্ষাত পাছ কৰা এই সৰু সৰু চৰ্তকেইটা আমি পূৰণ কৰিব লাগিব গৰম বন্ধৰ দুমাহত এই পইচাটো আমি নাপাওঁ আমি স্কুল চলি থকা সময়তহে আমি এই পইচাটো পাম আমি ইউনিভাৰ্চিটিয়ে যিমান এটেণ্ডেঞ্চ বিচাৰে সিমানখিনি এটেণ্ডেঞ্চ যাতে আমাৰ থাকে যদি কোনোবা ছোৱালীয়ে ডিগ্ৰী পঢ়ি থাকোঁতে বিয়া হৈ যায় তেতিয়াও এই পইচাটো পোৱা নাযাব কাৰণ এই পইচাটো আমি এইকাৰণেই দিছোঁ যাতে ডিগ্ৰীলৈকে আমি বিয়াত নবহোঁ আমাৰ এটাই প্ৰচেষ্টা যে আমাৰ ছোৱালীসকলে যাতে ডিগ্ৰী থাৰ্ড ইয়াৰলৈকে বিয়াত নবহে সেইটো আমাৰ এই আঁচনিৰ এটা লক্ষ্য যশস্বী সাংবাদিক তথা অসম প্ৰাণ হৰেন্দ্ৰনাথ বৰুৱাৰ নিৰ্বাচিত সম্পাদকীয় আৰু অন্যান্য লেখাৰ সংকলনেৰে দেওবাৰে উন্মোচন কৰা হ'ল সুবিশাল গ্ৰন্থ অসম প্ৰাণ হৰেন্দ্ৰনাথ বৰুৱা সম্পাদকীয় আৰু অন্যান্য শীৰ্ষক এই গুৰুত্বপূৰ্ণ গ্ৰন্থৰ প্ৰথম খণ্ডটো দেওবাৰে উন্মোচন কৰে বিশিষ্ট চিন্তাবিদ ডঃ হীৰেণ গোহাঁই হৰেন্দ্ৰনাথ বৰুৱা স্মৃতি ন্যাসৰ দ্বাৰা প্ৰকাশিত গ্ৰন্থখন সম্পাদনা কৰিছে বিশিষ্ট লেখক তথা সাংবাদিক দিগন্ত উজাই মহানগৰী বৰবাৰীস্থিত অভিষেক ৱেডিং লঞ্জত আয়োজিত গাম্ভীৰ্যপূৰ্ণ উন্মোচনী অনুষ্ঠানত বিশিষ্ট ডঃ ৰাজেন শইকীয়া ডঃ লক্ষ্মীনাথ তামুলীৰ লগতে হৰেন্দ্ৰনাথ বৰুৱাৰ স্মৃতি ন্যাসৰ সাধাৰণ সম্পাদক হৃষিকেশ গোস্বামী উপস্থিত থাকে গ্ৰন্থখন উন্মোচন কৰি ডঃ হীৰেণ গোহাঁইয়ে হৰেন্দ্ৰনাথ বৰুৱা ব্যক্তিত্ব আৰু অৱদান তথা ঐতিহাসিক প্ৰেক্ষাপটত সাংবাদিক হিচাপে বৰুৱাই লোৱা ভূমিকা সম্পৰ্কে আলোকপাত কৰে উন্মোচনী অনুষ্ঠানত সাহিত্য আৰু সাংবাদিকতা জগতৰ বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে তাৰ পৰা ময়ো মোৰ বক্তব্যত ক'লো যে দুটা কথা যে অসমীয়াখনে অসমীয়া জাতিৰ বিকাশ উত্তৰণৰ বিকাশত যিটো ভূমিকা লয় গতিকে খুব কম সন্মান গৌৰৱ দাবী কৰি আৰু ইয়াত মানে কেৱল মানে তেখেতে কিছুমান খবৰ দিয়া কথাই নহয় খবৰটো দিবই লাগে প্ৰধানকৈ এইটো উঠি অহা জাতীয়তা জাতীয়তাৰ দৃষ্টি আছে অসমৰ বহুত সম্ভাৱনা ধ্বংস কৰি কিছুমান নতুন সম্ভাৱনাৰ দুৱাৰ মুকলি কৰিছিল বা আজিৰ অসমত গঠন কৰিছিল আৰু এই ঘটনাবোৰ বিংশ শতিকাৰ এই ঘটনাবোৰ এনে বিশেষকৈ বিংশ শতিকাৰ বিছৰ দশকৰ পৰা আশীৰ দশকলৈকে অসমৰ সমাজ জীৱনত সংঘটিত এনে কোনো ঘটনা নাই যিটো ঘটনাত হৰেন্দ্ৰনাথ বৰুৱাৰ দৰে ব্যক্তিয়ে মাত মনা নাছিল সেইকাৰণে হৰেন্দ্ৰনাথ বৰুৱাৰ শ্ৰদ্ধ অৱশেষত গতিকে বহুত কষ্টৰ মূৰত এইবাৰ যিটো সংক্ৰমণটো প্ৰথম সংকলন ইয়াতে কালি নাইনটিন থাৰ্টি ছিক্স নাইনটিন থাৰ্টি ফ'ৰৰ পৰা নাইণ্টিন ফৰ্টি এইটলৈকে সেই আঠ বছৰ বা দহ বছৰ সম্পাদকখিনি আছে আৰু অসমৰ লগত জড়িত সকলো বিষয়ত সম্পাদকখিনি আছে আপোনালোকে যদি তাতে চকু পৰা চাই দেখিব যে বৰ্তমান যিবোৰ সমস্যা আছে গোটেইখিনি তেতিয়াই তাতে বিতংভাৱে উল্লেখ কৰা আছে যে কি হ'ব পাৰে অসমৰ ভৱিষ্যত আৰু এতিয়া যিটো সমস্যা হৈছে তেতিয়া তাতে প্ৰতিফলন কৰিছে সেইটো মই কোৱা কথা নহয় মেটাৰ অৱ ৰেকৰ্ড বা এইটো কৈছে আজি মই নিজেই কৃতজ্ঞ যে আমাৰ গোস্বামী হওক দিগন্ত উজাই হওক গোটেইখিনি সহায়ত আমি যাতে উলিয়াব পাইছোঁ তেতিয়া মনৰ ইচ্ছা পূৰণ হৈছে আপোনালোকক সকলোকে অনুৰোধ জনাইছোঁ আপোনালোকে এইখিনি পঢ়িব আৰু ৰাইজে যাতে অৱগত খবৰ আৰু আছে সময় বিৰতি